হাই এভৰিৱান, 2 দিন ধৰি পেকিং কৰোঁতে আজিহে কমপ্লিট হ'ল। মানে হেৰি কৰি আছোঁ আৰু কি দিম কি নিদিম এইবিলাক ভাবি থাকোঁতে মোৰ বহুত টাইম লষ্ট। চ' ফাইনেলি পেকিং ৰেডি। এতিয়া মানে বস্তুখিনি ভৰালে হ'ল, বাকী মই গোটেই ৰেডি কৰিছোঁ। আৰু এইটো কিটত কি পাব সেয়া মই আপোনালোকক জনাই দিওঁ। যিখিনি মোৰ পৰাই মানে অনলাইন ক্লাছ ল'ব তেওঁলোকৰ কাৰণে এক্সট্ৰা হ'ব, কাৰণ তেওঁলোকৰ মানে চাৰ্জটো অলপ বেলেগ হৈ যাব, কাৰণ তেওঁলোকক মই যিখিনি শিকাম সেইখিনি প্ৰডাক্ট দিয়া হ'ব। বাকী যিসকলে মোৰ পৰাই এক্সট্ৰাকৈ ক্লাছ নকৰাকৈ ল'ব বিচাৰে তেওঁলোকৰ কাৰণেও এই কিটটো বেলেগ হ'ব, যিহেতু সেইটো মানে নিজাকৈ কাষ্টমাইজ কৰি অৰ্ডাৰ কৰিব। চ' এতিয়া মই যিখিনি দিম সেইখিনি আপোনালোকক দেখাম। চ' প্ৰথমতে এয়া বল, কটন বল, এইকেইটা কটন বল বুলি কয়। চ' এইকেইটা গামোচা জুৱেলাৰী বনোৱাতে বেছি ইউজ হয় এয়া। আৰু এইখিনি বস্তু মই যিটো প্ৰাইজত দিম এইখিনি বস্তু আপোনালোকে ক'তোৱে নাপাব আৰু মই গেৰাণ্টি দিব পাৰোঁ। চ' যদি লাগে আপোনালোকক জনাব। তাৰপিছত এয়া সূতা যিখিনি মই ইউজ কৰোঁ, আৰু এয়া তাৰপিছত এয়া ষ্ট'ন, ইয়াতে 3টা কালাৰ ষ্ট'ন আছে। আৰু যিখিনি মানে মোৰ অনলাইন ক্লাছত দৰকাৰ হ'ব সেইখিনি দিছোঁ। চ' ইয়াতে গল্ডেন দিছোঁ, গ্ৰীণ এণ্ড ৰেড। এয়া হ'ল আই পিন। ইয়াতে 2টা টাইপৰ জাম্পিং আছে, এইটো এটা সৰু, এইটো এটা মিডিয়াম চাইজৰ। এইটো বিটছ, আৰু ইয়াতে টপ আছে যিটো ইয়াৰ নৰ্মেল টপ হয়। সেইটো টপ মানে পেকিঙৰ একেলগে পেকিং কৰি দিছোঁ, কাৰণ অলপ বস্তুৰ কাৰণে এটা পিপি ৱেষ্ট হৈ যায় ন। চ' এইটো আৰু এইটো ল'ৰিয়েল এইখিনি দি দিছোঁ, এইটো এটা। তাৰপিছত এয়া ৰেড বিটছ, এইটো হেড পিন, এয়া হোৱাইট পাৰ্ল, ইয়াতে আছে টাৰ্চেল, এইটো গল্ডেন টাৰ্চেল হয়। আৰু এইটো হুক, মানে বেক চাইডত লগোৱা তালি। তাৰপিছত ইয়াতে আছে 3টা কালাৰৰ বিটছ, ইয়াতে ব্লেক, গল্ডেন এণ্ড গ্ৰীণ আছে। এইবিলাক অসমীয়া গহনা বনোৱাৰ কাৰণে ইউজ হয়। ত' যিহেতু মই অসমীয়া গহনাও শিকাম সেইকাৰণে এইখিনি দিছোঁ। লগতে অসমীয়া গহনা বনোৱাৰ কাৰণে ইয়াত ক্লে, তাৰপিছত অসমীয়া গহনা বনোৱাৰ কাৰণে এয়া কালাৰ, তাৰপিছত ব্ৰাছ, অসমীয়া গহনা বনোৱাৰ এয়া সৰু বিটছ, এইটো এটা, এইটো ৰেড এণ্ড এইটো ব্লেক, এই 3টা দিয়া হৈছে। তাৰপিছত গামোচা জুৱেলাৰী বনোৱাৰ কাৰণে 1/2 চেণ্টিমিটাৰ এয়া ৰেড ৰিবন নহয় কি লেছ, চৰি দেই। তাৰপিছত এয়া টাৰ্চেল ৰেড কালাৰৰ গামোচা জুৱেলাৰীৰ কাৰণে। তাৰপিছত ইয়াতে আছে মিক্স ষ্ট'ন, কুন্দন বুলি কয় এইটো। তো মিক্স কুন্দন আছে, ইয়াতে 4টা ডিজাইনৰ আছে। এইটো এটা ঘুংৰু, এইটো এটা পেকেট দিয়া হৈছে ডাঙৰ, সেইটোৰো ইউজ কৰা হ'ব। তাৰপিছত এইটো ডাঙৰ মণি, ইমান দীঘল হ'ব ডাঙৰ। চ' এনেকুৱা এডাল দিয়া হৈছে। তাৰপিছত ইয়াতে বল চেইন এইডাল দিয়া হৈছে, 2 মিটাৰতকৈ অলপ বেছি দিয়া হৈছে। তাৰপিছত এয়া টপ, এইকেইটা যিটো কাণফুলি বনাওঁ আমি তাতে টপ ইউজ হয়, তো এইকেইটা সেয়া। তাৰপিছত সৰু ঝুমকা, এইটো মানে এযোৰৰ কাৰণে। তাৰপিছত চিলভাৰ কালাৰৰ কাৰণে এয়া এইযোৰ। তাৰপিছত এইটো এটা ব্লু, আৰু এইখিনি হ'ল MDF। চ' মই যিখিনি দৰকাৰ হয় সেইখিনিৰ কাৰণে মই MDF দি দিছোঁ। ইয়াতে বহুত কেইটা বনাব পাৰিব, বেলেগ শ্বেপৰ আছে। চ' এইখিনিয়ে বস্তু, আপোনালোকে যদি ল'ব বিচাৰে তেতিয়াহ'লে ল'ব পাৰে। আৰু এনেকুৱাকৈ মই এইটো এটা, এইটো এইফালে আছে, এইফালে এইটো। আৰু এটা বস্তু দেখাব পাহৰি গৈছোঁ, সেইটো হ'ল এয়া প্লাষ্টিক শ্বীট, এইখন প্লাষ্টিক শ্বীট বুলি কয়। ইয়াৰ পৰাও আমি কাণফুলি বনাব পাৰোঁ। চ' মই যিহেতু বহুতকেইটা আইটেম শিকাম সেইকাৰণে মোৰ প্ৰাইচটো অলপ বেছি হ'ব, আৰু মই গোটেইখিনি মেটেৰিয়েল দিম সেইকাৰণে অলপ বেছি হ'ব। বহুতে কৈছে অলপ বেছি হৈছে, বাট বেছি কিহৰ কাৰণে হৈছে সেইকাৰণে মই আপোনালোকক এই ভিডিঅ'টো দেখালোঁ, যে ইমানখিনি বস্তু দিয়া হ'ব, এইবিলাক দিয়া হ'ব, আৰু বহুতকেইটা আইটেমো শিকোৱা হ'ব।
যদি আপোনালোকে অনলাইন ক্লাছ ল'ব বিচাৰে বা অফলাইন ক্লাছ ল'ব বিচাৰে তেতিয়াহ'লে ল'ব পাৰে, কাৰণ অফলাইন ক্লাছো এপ্ৰিলৰ পৰা আৰম্ভ হ'ব। চ' যদি ল'ব বিচাৰে তেতিয়া জল্দিকৈ মোৰ লগত কণ্টেক্ট কৰিব, হোৱাটছআপ কৰিব, নহ'লে বা ইনবক্সত মেছেজ কৰিব। বাকী ভিডিঅ'টো কেনে পালে জনাব, আৰু যদি ভাল লাগিছে প্লিজ লাইক কমেণ্ট লগতে শ্বেয়াৰ কৰিব নাপাহৰিব। বাই।